নমস্কাৰ সকলোকে 15 জুলাই 2024 নিউজ পেপাৰ মেড সিম্পললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ নাম অঞ্শুমান গগৈ আৰু আপোনালোকে যদি এই চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহলে এতিয়াই সাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো শেষৰলৈকে চাব কাৰণ কি শেষত আছে আমাৰ লাকি উইনাৰ কন্টেষ্ট এটা মাল্টিপল চইচ কোৱেশ্চন সোধা হ'ব যিটো প্ৰশ্ন শুদ্ধ উত্তৰ দিব পাৰিলে আপুনি হ'ব পাৰিব আমাৰ লাকি উইনাৰ আৰু লাকি উইনাৰৰ কাৰণে আছে আমাৰ এটা আকৰ্ষণীয় উপহাৰ আজি আমাৰ মোষ্ট ইম্পৰ্টেন্ট টপিকছ বিলাক আমি চাওঁ আজি বহুত ইম্পৰ্টেন্ট টপিক আমাৰ ওচৰত আহি পৰিছে আপোনালোকে এটাও টপিক মিছ কৰিব নোৱাৰে কাৰণ কি এই যিকিটা পাঁচটা ইম্পৰ্টেন্ট টপিকছ আমি লৈ আহিছো এইকিটা আপোনালোকৰ প্ৰিলিমছত আহি যাব পাৰে আৰু মেইনছতটো ডেফিনেটলি ইয়াৰ কাম আহিব তো আপোনালোকে অকমানকে গোটাই যাব এইখিনি আৰু অকমানকে গৈ আপোনাৰ জ্ঞানৰ সাগৰখন আপোনাৰ ভৰি পৰিব প্ৰথম টপিকটো হৈছে ব্ৰহ্মপুত্ৰছ পটেনশিয়েল সোৰ্স হৈছে আসাম ট্ৰিবিউন আৰু GS5 আসাম পাৰ্টৰ কাৰণে এটো কিমান বেছি ইম্পৰ্টেন্ট আপুনি কল্পনা কৰিব পাৰেনে ব্ৰহ্মপুত্ৰৰ নাম নিলিখাকে আপুনি মেইনছ পাৰ কৰি যাব বুলি তো ব্ৰহ্মপুত্ৰৰ পটেনশিয়েল নো কি হেতু আমি ডিসকাস কৰিম নেক্সট আৰবান নেক্সেলিজম GS3 কাৰণে বহুত বেছি ইম্পৰ্টেন্ট ইন্টাৰনেল সিকিউৰিটি ওপৰত ডাইৰেক্ট প্ৰশ্ন আহিয়ে থাকে নেক্সেলিজমৰ ওপৰত নেক্সট CBI is in news for the right or the wrong reasons CBI আহি আছে আৰু হিন্দু সোৰ্স হয় নেক্সট খাৰ্চি পূজা কি হয় এটো প্ৰিলিমছৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট আৰু সোৰ্স হৈছে PIB নাসাজ চাপিয়া কি হয় প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট আৰু সোৰ্স হৈছে ইণ্ডিয়ান এক্সপ্ৰেছ তো লাকি উইনাৰ কন্টেষ্ট 13 জুলাই আমি উইনাৰ ঘোষণা কৰিম তাৰ আগতে আমি কোৱেশ্চনটো চাই লওঁ কোৱেশ্চনটো বহুত সিম্পল আছিল what is the full form of Gagan the satellite based augmentation system by DRDO geospatial analysis and geotagging access node gyroscopic aviation guidance and navigation graphical atmosphere grid and analysis nexus GPS aided geo augmented navigation আৰু শুদ্ধ উত্তৰটো হৈছে D GPS aided geo augmented navigation আৰু আমাৰ 13 জুলাই লাকি উইনাৰ হৈছে নগাঁৱৰ পংকজ দিগলক বহুত অভিনন্দন আপোনালোকে যদি APSC কাৰণে সিৰিয়াস হয় আৰু সিৰিয়াস হয় কাৰণে আপোনালোকে NMS চাই আছে তেতিয়া হলে আপোনালোকৰ যোৱা বছৰ কাৰেন্ট এফেয়াৰ আপোনালোকে কেনেকৈ কভাৰ কৰিম বুলি ভাবিছে এয়া এনুৱেল কাৰেন্ট এফেয়াৰ্স কম্পাইলেচন য'ত মোষ্ট ইম্পৰ্টেন্ট টপিকছ আপুনি একেলগতে পাই যাব আৰু অসমৰ কাৰণে 30-35% প্ৰশ্ন আহিব প্ৰিলিমছত সেইখিনিৰ কম্পাইলেচন আপোনালোকে পাই যাব আৰু যদি আপোনালোকে অকমান বুদ্ধি কৰে আৰু বোলে অকমান দুইখন একেলগে লৈ লয় তেতিয়া আপোনাৰ প্ৰাইচটো আপোনাৰ কম হৈ যাব আৰু হেতু কম্বো অফাৰ 249 তে আপুনি দুখন পাই যাব এতিয়া আমি আমাৰ ফাৰ্স্ট টপিকলৈ আগবাঢ়ো হেতু হৈছে ব্ৰহ্মপুত্ৰছ পটেনশিয়েল GS5 ইনফ্ৰাষ্ট্ৰাকচাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট টপিক আপোনালোকে মিছ কৰিব নোৱাৰে আৰু পেন আৰু পেপাৰ লৈ আপোনালোকে পঢ়ি যাওক ব্ৰহ্মপুত্ৰ ৰিভাৰখন দেখিছে এখন আমাৰ প্ৰাণ হয় ব্ৰহ্মপুত্ৰ ৰিভাৰ ওয়াই নিউজ সৰ্বানন্দ সোণোৱাল Union Minister of Ports, Shipping and Waterways emphasizes the importance of developing Brahmaputra National Waterway 2 so National Waterway 2 hoy etu Brahmaputra to boost regional connectivity and economic growth ei gutei region to sauk Brahmaputra di connect kori dibo pari আৰু ইকনমিক গ্ৰোথৰ লগতো ব্ৰহ্মপুত্ৰ বহুত বেছি ৰিলেটেড হৈ আছে ইয়াৰ এটা প্ৰশ্ন আপোনালোকে পাই গ'ল যে নেশনাল ওয়াটাৰৱে কোন নম্বৰ হয় 2 নম্বৰ তো আপোনালোকে যদি এনেকৈ ভাবে ব্ৰহ্মপুত্ৰত পুৰা জুতা ভৰ্তি হৈ থাকে 2 মানে হৈছে 2
National Waterway number 2. The Brahmaputra National Waterway 2 is a vital waterway যিটোৱে ট্ৰান্সফৰ্ম কৰি দিব পাৰে ৰিজনেল কানেক্টিভিটি কিন্তু তাৰ পটেনশিয়েলটো আমি ৰিয়েলাইজ কৰিব পাৰিছো জানো it has immense potential আছে to bolster economic activities or enhance the quality of life in Assam and neighboring regions আমি যদি ডিব্ৰুগড়ত কিবা এটা বস্তু প্ৰডিউস কৰো হেতু আমি গুৱাহাটীলৈ লৈ আহিবলে টেকনিক্যালি এটকাও খৰচ নহয় যদি আমি ওয়েট কৰিব পাৰো ব্ৰহ্মপুত্ৰত আমি এখন নাও মেলি দিলে এখন আপুনি আহি গুৱাহাটী পাবহি তো ইয়াৰ ট্ৰান্সপোৰ্টেশন কষ্ট বহুত কম হৈ যাব যদিহে আমি এই পটেনশিয়েলটো হাৰ্নেস কৰিব পাৰো National Waterway 2 offers sustainable এটোটো ইম্পৰ্টেন্ট কিৱৰ্ড হয় প্ৰত্যেকটো আনসাৰতে লাগে কিৱৰ্ডছ বোৰ এনেকুৱা হয় সবতে লাগি থাকে cost effective environment friendly mode of transport environmental লগতো ৰিলেট কৰি দিলো ট্ৰান্সপোৰ্টেশনৰ লগতো ৰিলেট কৰি দিলো আমাৰ এই প্ৰত্যেকবোৰ টপিকস আমি ইটোৱে হিটোৰ লগত ৰিলেটেড হৈ থাকে expected potentials কি আছে infrastructure infrastructure এটা মহা keyword হয় infrastructure development education বুলি কওঁ বা health বুলি কওঁ সবতে আহি পৰে infrastructure development robust infrastructure along National Waterway 2 including modern terminals কি হয় যেনেকে আপোনালোকৰ ISBT আছে য'ত বাস টাৰ্মিনাল হয় তেনেকে যদি আমি নাওৰ কাৰণে টাৰ্মিনাল বনাই দিব পাৰো নাওত উঠিলেও ডুবে নামতেও ডুবে বোলে তো আমি এই টাৰ্মিনালবোৰ বনাই দিলে আমাৰ বহুত সুবিধা হ'ব নেভিগেশনাল এইডছ ষ্টৰেজ ফেসিলিটিজ এইবিলাক যদি আমি কৰিব পাৰো তেতিয়া হলে নদীৰে আমি বহুত বস্তু আনানিয়া কৰিব পাৰিম আৰু হেতু কৰিব পাৰিলে আমাৰ বহুত সস্তা হৈ যাব আমি খাদ্য বস্তুৰ যেটো দাম বাঢ়িছে জুই চাই হেতু কমাবলে সক্ষম হ'ব পাৰিম এইবিলাক বুদ্ধি ইউজ কৰিলে আমি আমাৰ কষ্ট কমাব পাৰিম enhance infrastructure will facilitate seamless navigation আৰামছে আপোনালোকে অহাযোৱা কৰিব পাৰিব efficient transportation of goods বিলাকো আমি অনানিয়া কৰিব পাৰিম reducing logistics cost আমি সেই টপিকটো পঢ়িছিলো লজিষ্টিক্সত আমাৰ 14.4% of GDP খৰচ হৈ আছে কিন্তু ওয়াৰ্ল্ডৰ এভাৰেজ হৈছে 8% আমাৰ প্ৰায় ডাবল খৰচ হৈ আছে আমি যদি এনেকুৱা ধৰণৰ বুদ্ধিবোৰ কৰিব পাৰো এনেকুৱা ধৰণৰ মেজাৰ্ছবোৰ হাতত ল'ব পাৰো তেতিয়া আমাৰ এই লজিষ্টিক্সৰ কষ্টটো 14% পৰা গৈ 8% হ'বগে promoting economic growth এই যে 14% পৰা 8% হ'ব তেতিয়া এই পইচাটো যেতিয়া কমি যাব আমাৰ এটো লাভ হ'ব আমাৰ বস্তু এটাৰ দাম যদি 100 টকা আছে 8% কমি গলে 92 টকা হ'বগে তো ইমান বেছি ইম্পৰ্টেন্ট আমাৰ ব্ৰহ্মপুত্ৰখন এয়া দেখিছেনে আপোনালোকে এয়া টাৰ্মিনাল এটা হয় মডাৰ্ন টাৰ্মিনাল ইয়াত দুখন ফেৰী এনেকে লাগি আছে মানুহবিলাক ইয়াত বহিব পাৰিছে ইয়াত ছাঁ আছে ৰব পাৰিছে ফেৰীৰ কাৰণে আৰামছে উঠিব পাৰিছে কোনো ভয় শংকা নাই যে ফেৰী পা পৰিম বা এনেকুৱা টকটা লগাই দিয়া নাই ধুনিয়াকে মডাৰ্ন টাৰ্মিনাল হয় এটো এটা Promotion of Inland Water Transport IWT ইয়াৰ ওপৰত প্ৰশ্ন আহিয়ে থাকিব Inland Water Transport Inland Water Transport Proactive steps ল'ব লাগিব to promote আৰু incentivize the use of National Waterway 2 for IWT Inland Water Transport কাৰণে National Waterway 2 to আমি use কৰিব লাগিব New avenues for commerce agriculture আৰু tourism কমাৰ্চৰ কাৰণেও ভাল হ'ব এগ্ৰিকালচাৰৰ বস্তুবোৰ আনানিয়া কৰিবলৈ ভাল হ'ব আৰু টুৰিজমৰ কাৰণেও ভাল হ'ব মানুহবোৰ যদি আহা যোৱা খৰচটো কম হৈ যায় তেতিয়া মানুহবিলাকে আৰু ফুৰিব পাৰিব এমপ্লয়মেন্ট অপৰচুনিটিজ নহবনে বাৰু কিমান এমপ্লয়মেন্ট ইয়াৰ কাৰণে হ'ব এই মডাৰ্ন টাৰ্মিনালটো হলে আমাক কিমান মানুহ ইয়াত নিয়োজিত হৈ যাব তো এইখিনিৰে সকলোৰে
উন্নয়ন হ'ব মানে ইনক্লুসিভ গ্ৰোথ আমি এক্সপেক্ট কৰিব পাৰো এনভায়ৰনমেন্টৰ লগত কেনেকৈ জড়িত হৈ আছে এনভায়ৰনমেন্টৰ লগত এনভায়ৰনমেন্ট সাস্টেইনেবিলিটিৰ কাৰণেও বহুত বেছি ইম্পৰ্টেন্ট কনজাৰভেশ্যন এফৰ্টছ বিলাকত আৰু বেছি হেল্প হ'ব ইকোলজিক্যাল ইম্প্যাক্ট আমাৰ কম হ'ব মিনিমাল হ'ব ইকোলজিক্যাল ইম্প্যাক্ট adherence to environmental standards আমি কৰিব পাৰিম environmental standardsত আমি আনিব পাৰিম next হৈছে international collaboration ব্ৰহ্মপুত্ৰখন আহিছে চাইনাৰ পৰা ইণ্ডিয়া হৈ মেলি বাংলাদেশলৈ গৈছে মানে ABC বুলি ক'ব পাৰো চাইনা অসম আৰু বাংলাদেশ So connections with Bangladesh আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট কাৰণ কি বাংলাদেশ কিমান ফাষ্ট গ্ৰো কৰিছে আৰু বাংলাদেশৰ এই ফাষ্ট গ্ৰোথত আমিও তুলসীৰ লগত কল্পতৰুৱাৰ মুক্তি কৰাব পাৰো ড্ৰেজিং আৰু মেইনটেনেন্সৰ এগ্ৰিমেন্টছ আমি কৰিব পাৰো যেনেকৈ আমি আমাৰ ঘৰ আছে সাপোজ ওচৰত নেইবাৰ আছে তো মাজৰ ৱালখন আমি দুইজনে মিলি পিনে আমি বনাব পাৰো নহয় তেনেকে আমি মেইনটেনেন্স আৰু ড্ৰেজিংৰ এগ্ৰিমেন্টবোৰ ড্ৰেজিং কি হয় আমি চাম সিমলেস নেভিগেশ্যন আমাৰ তেতিয়া হ'ব ঠিক আছে এম্পাৱাৰমেন্ট অফ লোকেলছ বিলাকৰ এম্পাৱাৰমেন্ট হ'ব ইকনমিক আৰু সোশ্যাল ইনিচিয়েটিভছ আগবঢ়াব পাৰিম এটো থ্ৰুদি ইকনমিক্যালি ইমপ্ৰুভ হ'ব স্কিল ডেভেলপমেন্ট আমাৰ বহুত বেছি জৰুৰী এটো কাৰণে আৰু এনেকুৱা ধৰণৰ সুবিধাবোৰ কৰিলে স্কিল ডেভেলপমেন্টটো মানুহে কৰিবলৈ উৎসাহিত হ'ব কালচাৰেল প্ৰিজাৰ্ভেশ্যন আমাৰ কালচাৰটো আমি বেছিকে শোকেস কৰিব পাৰিম আৰু শোকেস কৰিব পাৰিলে আমি প্ৰিজাৰ্ভ কৰিবলৈ আমাৰ ইনসেন্টিভ আহিব কমিউনিটি এনগেজমেন্ট এইকেইটা কিৱৰ্ডছ হয় স্কিল ডেভেলপমেন্ট ইকনমিক আৰু সোশ্যাল ইনিচিয়েটিভছ কালচাৰেল প্ৰিজাৰ্ভেশ্যন এইকেইটা কিৱৰ্ডছ বুলি নকম এইকেইটাক মাষ্টাৰ কিৱৰ্ডছ বুলি কম কাৰণ কি এইকেইটা সবতে লাগি থাকে opportunities through the external affairs ministry through the কেনেকুৱা ধৰণৰ opportunities আমি ল'ব পাৰো global cooperation আমি ল'ব পাৰো global cooperation international cooperation managing water resources effectively through diplomatic channels with China India আৰু Bangladesh mitigating flooding আৰু promoting sustainable development along the Brahmaputra basin Brahmaputra potential আৰু চাও আমি navigation and trade বেপাৰ বাণিজ্য enhancing navigation infrastructure to boost regional trade আৰু connectivity এই যেটো অঞ্চল হয় অঞ্চলটো trade আৰু connectivity বাঢ়িব ব্ৰহ্মপুত্ৰ এটো ডাঙৰ potential হয় streamlining customs procedures যেতিয়া এখন দেশৰ পৰা এখন দেশলৈ যেতিয়া বস্তু আহে তেতিয়া কাস্টমৰ প্ৰসিডিউৰবোৰ ফলো কৰিব লাগে কাস্টম বুলা এটা ট্যাক্স আছে হেতু দিব লাগে আৰু হেবোৰ যদি ধুনিয়াকে স্ট্ৰিমলাইন কৰি দিয়ে সহজ হৈ যায় বুদিবলে আৰু পোৰ্টছবোৰ আমি ডেভেলপ কৰিব পাৰো টু স্টিমুলেট ইকনমিক গ্ৰোথ ফান্ডিং পইচা এটোটো মোস্ট ইম্পৰ্টেন্ট বস্তু ডেভেলপমেন্ট হ'ব হলে আমাৰ ইকনমিক গ্ৰোথ আমাৰ লগতে আমাৰ লাগি থাকিব লাগিব প্ল্যানেটটো আমি কেনেকৈ বচাব পাৰো environmental conservation joint efforts to preserve or restore habitats manage pollutions or address climate change jete ame waterways use korim water transport use korim tetia pollution to bahut honkhok komi jabo next disaster management bahut important karon ki brahmaputra boli kole ami disaster to hoday monot pori thake flood improving early warning systems bahut important hoy disaster preparedness and coordinated response mechanisms across borders yat global cooperation ami lobo laibo China aru Bangladeshor logot mili so earth khon amar hokolore hoy Bangladeshor karone hoy China karone hoy India karone hoy America karone hoy আৰু এই আৰ্টখন যদি ধ্বংস কোনোবা এখন দেশ হয় কৰে অকল হেখন দেশে ভুক্তভোগী নহয়
গোটেইখিনি দেশ all over the world ভুক্তভোগী হয় কালচাৰেল ডিপ্ল'মেচি কেনে কৰিব promoting cultural exchanges আৰু initiatives to foster mutual understanding এই mutual understanding টো বাৰে প্ৰতি আহি থাকে তো আপোনালোকে NMS যদি ফলো কৰি গৈ থাকে আৰু ইয়াৰ পৰা যদি কিৱৰ্ডছবোৰ নোট ডাউন কৰি গৈ থাকে এক্সামত আপোনাৰ কাৰণে আপোনাৰ ষ্টেণ্ডাৰ্ড অফ ইয়ৰ আনসাৰ বহুত বেছি বাঢ়ি যাব আৰু এই ষ্টেণ্ডাৰ্ড অফ ইয়ৰ আনসাৰ মানে কোৱালিটি আনসাৰ লিখিব পাৰিলে আপোনালোকে ACSত বা APS আপোনালোকে সিলেকশ্যন পাব পাৰিব নেক্সট ৰিচাৰ্চ আৰু এডুকেশ্যন আপোনালোকৰ মনত পৰিছেনে ইণ্ডিয়াই 0.7% খৰচ কৰে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত R&D আৰু চাইনা US এনেকুৱা কাণ্ট্ৰিজবিলাকে 2% খৰচ কৰে ৰিচাৰ্চ এণ্ড এডুকেশ্যন ফেচিলিটেটিং collaborative research projects আমি যদি বেছি খৰচ কৰিব পৰা নাই আমি মিলিজুলি আমি collaboration কৰিব পাৰোঁ educational exchanges related to Brahmaputra Basin Brahmaputra Basin ওপৰত যিমান ৰিচাৰ্চ কৰিব আছে তিনিখন দেশে মিলি পিনে আমি কৰিব পাৰোঁ significance কি হয় significance Brahmaputra river is crucial to say the least for Assam's residents আমি অসমৰ residents হয় আৰু আমাৰ কাৰণে ব্ৰহ্মপুত্ৰ বহুত বেছি important আমি যদি ব্ৰহ্মপুত্ৰৰ কেয়াৰ নলওঁ বেলেগ দেশে আহি কেয়াৰ লোৱাটো বহুত আশা আছে providing essential resources কিমান মানুহ dependent হৈ আছে ব্ৰহ্মপুত্ৰৰ ওপৰত however it also causes unpredictable floods that devastate communities along its banks এফালে বুন হয় এফালে বেইন হয় The collapse of the Hatimura dike similar to the tragic event in 2017 highlights the urgent need for immediate action আমি ল'ব লাগিব ব্ৰহ্মপুত্ৰখন যাতে আমি এটা ৰিসোৰ্সলৈ কনভাৰ্ট কৰিব পাৰো না কি এটা hazardous আৰু disaster prone এটা entity কি কৰিব লাগিব এতিয়া initiate comprehensive dredging dredging চাওক এই যে পানী ৰিভাৰ বেডত যে বস্তুবোৰ জমা হৈ গৈছেগে এইখিনি সময়ে উলিয়াই থাকিব লাগিব আৰু এইখিনি যেতিয়া থাকিব তেতিয়া বানপানীও ভয়ংকৰ হৈ থাকে launch extensive dredging operations across the Brahmaputra and its tributaries ব্ৰহ্মপুত্ৰয়ে নহয় অকল tributaries খিনিৰো আমি dredging কৰিব লাগিব তেতিয়া বানপানীৰ পৰা আমি ৰোধ পাব পাৰো lower riverbed levels improve drainage আৰু ensure safer navigation ইফালে dredging হলে মানে ডাঙৰ জাহাজবোৰ চলাফেৰা কৰিবলৈ ইজি হ'ব so dredging এটা বহুত বেছি important flood আৰু navigation দুয়োটাৰ কাৰণে strengthen infrastructure to strengthen কৰিব লাগিব strong কৰিব লাগিব reinforce existing bonds যিমানবোৰ bonds আছে হেবোৰ reinforce কৰিব লাগিব resilient infrastructure withstanding floods flood withstand কৰিব পৰাকে আমি infrastructure develop কৰিব লাগিব safeguard lives আৰু livelihoods along the river banks জীৱন আৰু জীৱিকা জীৱনো ৰক্ষা পৰিব আৰু জীৱিকাও ৰক্ষা পৰিব integrated management আমি কৰিব লাগিব integrated management develop a cohesive strategy integrating advanced monitoring এইকেইটা keyword বেলেগতো লাগি থাকে community involvement এটো 5 star বুলি ক'লে কমে হ'ব এটো around 7 star দিব লাগিব আমি community involvement আৰু sustainable practices এটা 7 star keyword হয় effectively manage আৰু mitigate flood impacts a way forward immediate আৰু bold steps লাগিব আৰু bold steps লাগিব from the government imperative বুলি কৈছে imperative মানে লাগিব আৰু সোনকালে লাগিব move beyond promises and take concrete action অকল আমাক promise কৰি থাকিলে নহব এতিয়া আমি action ল'ব লাগিব এতিয়া আমি হাতে কামে লাগিব to protect against the flood fury work towards a future where rivers are sources of life and prosperity
not fear and devastation. Life and prosperity উৎস হয় যাতে fear আৰু devastation যাতে নহয় মেইনছৰ কাৰণে এটা practice question বহুত important discuss the importance of robust infrastructure development along Brahmaputra National Waterway 2 for enhancing key regional connectivity and economic growth in Assam. Regional connectivity and economic growth or karne robust infrastructure dorkar hoy niki. What steps should be taken by the Union Minister of Ports, Shipping and Waterways to meet these expectations? 250 words mane 4 pages ot apnale likhibo lagibo. Apnalogor sort hale mankhini tothyo ei discussion to pra apnaloge pai gol. Next topic ole ahisu bahut beshi important urban nationalism. Unlawful activity in Maharashtra bill ekhon uliaise to curb urban nationalism. GS3 internal security karne etu moha important. Why news? Maharashtra government ki korise a new law ta anise kihor karne increasing presence of nationalism in urban centers. Nationalism buli kole ami forest amar monole ahe কিন্তু urban areas ot jodi ami naxal supporters ase তেতিয়া হলে আমি urban naxalism কথাটো আমি পাতিব লাগিব about naxalism derives its name from the village Naxalbari of West Bengal or পৰা এই naxalism to derive কৰা হৈছে Naxalbari কৰ হয় West Bengalৰ কেনেকৈ আৰম্ভ হৈছিলে লোকেল ল্যান্ডলৰ্ডৰ এগেইনষ্ট ৰিবেলিয়ন হৈ আৰম্ভ হৈছিলে এজন লোকেল ল্যান্ডলৰ্ডে এজন পেজেন্ট মানে ফাৰ্মাৰ খেতিয়কক মাৰপিট কৰিলে ল্যান্ড ডিসপিউট এটাত এই তাৰ পৰা এটা ৰিবেলিয়ন আৰম্ভ হ'ল The rebellion was initiated in 1967 leader কোন কোন আছিল কানু সান্যাল আৰু জগন সন্থাল ৰ লিডাৰশিপত It is considered the Naxal support Maoist political sentiments and ideology. Maoবাদী বুলিও হেকাৰণে কয় এতিয়া আপোনালোকে মোক কমেন্ট কৰি জনাব লাগিব মাও কোন দেশৰ আছিল মাওবাদী আইডিওলজিটো কোন দেশৰ পৰা আহিছে ৰাছিয়া চাইনা নে বাংলাদেশ আৰু এটা কৈছো নেপাল এই চাৰিটাৰ ভিতৰত কোনটো হ'ব পাৰে আপোনালোকে কমেন্ট কৰি জনাব Urban nationalism Red Corridor আপোনালোকে দেখিছে Red Corridor Naxalite affected districts of India এখন 2007 ৰ আপোনালোকে দেখিছে Red Corridor বুলি কিয় কোৱা হৈছে এই গোটেইখিনি এৰিয়া একদম ৰেড কৰি থোৱা হৈছে এইখিনিয়ে হৈছে নাক্সালিজমৰ Red Corridor West Bengalৰ পৰা লৈ বিহাৰ ওড়িশা Andhra Pradesh এফালে কৰ্ণাটকা Tamil Nadu affected hoise efale Kerala affected hoise Started in West Bengal the movement spread across eastern India in less developed areas jibilag ase tat basically spread hol jeneke Chhattisgarh Odisha Andhra Pradesh aru Andhra Pradesh ebilakor less developed areas bilakot ei sinta dharai basically biopipo parile Definition কি হয় urban nationalism not clearly defined এতিয়ালৈকে ভালকে define কৰা হোৱা নাই urban nationals কি হয় It loosely means people of Naxalite bent of mind who reside in urban areas and work as activists supporters and protectors of the ideology So a Naxalbadi ideology to je support কৰে তেওঁলোককে urban naxals বুলি কৈছে তেওঁলোকে urban জায়গাত থাকা কাৰণে urban naxals objective কি হয় তেওঁলোকৰ mobilizing আৰু organizing masses common মানুহ বিলাকক mobilize কৰা organize কৰা এটো তেওঁলোকৰ কাম হয় build united front মানে network of mass organization যিবিলাক mass organizations আছে তেওঁলোকৰ মাজত liaising কৰা military tasks কো আছে
Activities কি হয়? Maintaining safe houses for leaders and cadres while in transit. এফালৰ পৰা এফালে যাওঁতে safe houses পুলিচৰ পৰা বাচিব পৰাকে. Providing logistics support to underground squares. Logistics তাও ইয়াতো আহি গৈছে logistics to. Place for recuperation and for holding meetings. Meetings লগ কৰিব পৰা আৰু ৰেষ্ট ল'ব পৰা. Mobilizing and recruiting youth. Youth হক recruit কৰিছে তেওঁলোকে. আৰু students and workers. Students are workers from industry আৰু other bodies. এতিয়া আমি চাব লাগিব causes of Naxalism. Very, very important. আপোনালোকে বহুত ধ্যান দিয়ক এটোত. Poverty আৰু lack of development. Poverty আৰু lack of development হৈছে এটা main important point. Land rights disputes. Land rights disputes. Caste discrimination. Casteক লৈ discriminate কৰিলে মানুহবোৰ Naxalism ফালে যাবলে easy হৈ যায়. Tribal communities are particularly vulnerable to exploitation by landlords, moneylenders, আৰু mining companies. আৰু যেতিয়া তেওঁলোকে exploited হয়, তাৰ against rebel তেওঁলোকে কৰিব বিচাৰে, তেতিয়া Naxalism তেওঁলোকক support কৰে. Landlords are against তেওঁলোকৰ যুদ্ধত, moneylenders are against বা mining companies are against. Weak governance. এই এৰিয়াজ বিলাকত গভৰ্নেন্স ভালকে গৈ পোৱা নাই, গভৰ্নমেণ্টে ধ্যান দিব পৰা নাই, আৰু লেক অফ ইনফ্ৰাষ্ট্ৰাকচাৰ. চাওক ইনফ্ৰাষ্ট্ৰাকচাৰ ইয়াতো আহি গৈছে. ইনফ্ৰাষ্ট্ৰাকচাৰ এনেকুৱা এটা কিৱৰ্ড হয়, মাষ্টাৰ কিৱৰ্ড হয়, চবতে লাগি যায়চোন. আৰবান নেক্সেলিজম ইনিচিয়েটিভ. এতিয়া চাওক আপোনালোকে যদি নিউজ পেপাৰ মেড চিম্পল আপোনালোকে সদায় ফ'ল' কৰি আছে, এৰাউণ্ড 300 days আপোনালোকে ইনফ্ৰাষ্ট্ৰাকচাৰ শুনি আছে. আপোনালোকে মই এটা কথা কওক যে আপোনালোকে ছাপ'জ নোটছ নবনালেও তথাপিও এক্সামত গৈ পিনে ইনফ্ৰাষ্ট্ৰাকচাৰটো আপোনালোকে মনত নপৰিবনে বাৰু? ডেফিনেটলি পৰি যাব. ত' আপোনালোকে সেইকাৰণে সদায় চাব আৰু মিছ নকৰিব. কেতিয়াবা মিছ কৰিলেও নেক্সট দিনা আপোনালোকে চাই দিব, ঠিক আছে? আৰু যদি আপোনালোকে 1.5x চাওঁ বুলি কয়, ফাৰ্ষ্ট চাব, তেতিয়া আপুনি দুবাৰলৈকে চাই দিব পাৰিব. ৰিভিজন ইজ দ্য কি. আপোনালোকে দুবাৰ চালে চাওক 600 বাৰ আপোনালোকে শুনি যাব ইনফ্ৰাষ্ট্ৰাকচাৰটো. কমিউনিটি এনগেজমেণ্ট, কমিউনিটি পাৰ্টিচিপেশ্যন 600 বাৰ শুনি যাব. ইনিচিয়েটিভ অফ গভৰ্নমেণ্ট এগেইনষ্ট নাক্সালিজম. নাক্সালিজম এগেইনষ্টত ইনিচিয়েটিভ, গভৰ্নমেণ্ট ইনিচিয়েটিভছ আপোনালোকে কি লাগিব চাওক. কিমান ইম্পৰ্টেণ্ট বস্তু আপোনালোকে গম পাইছে. নেশ্যনেল পলিচি এণ্ড একশ্যন টু এড্ৰেছ লেফ্ট উইং এক্সট্ৰিমিজম 2015. National Policy and Action to Address Left-Wing Extremism এটা গভৰ্নমেণ্ট ইনিচিয়েটিভ হয়. সমাধান এটা ইনিচিয়েটিভ হয়. এইটো বিষয়ে আমি জানিম সমাধানটো কি হয়. Aspirational Districts Program. যিবিলাক ডিষ্ট্ৰিক্ট বহুত উইক হয়, সেইবিলাক ডিষ্ট্ৰিক্টক ওপৰলৈ অনা প্ৰগ্ৰামটো হৈছে Aspirational Districts Program. Security Related Expenditure Scheme. Special Central Assistance for Left-Wing Affected Districts. Special Central Assistance দিব লাগিব এইবিলাক ডিষ্ট্ৰিক্টছত, লেফ্ট-উইং এফেক্টেড ডিষ্ট্ৰিক্টছত. সমাধানৰ ফুল ফৰ্মটো চাওক. S হৈছে স্মাৰ্ট লিডাৰশ্বিপ. A হৈছে এগ্ৰেছিভ ষ্ট্ৰেটেজি. M হৈছে মটিভেশ্যন আৰু ট্ৰেইনিং. Actionable intelligence, A. D for dashboard-based key result areas and key performance indicators. So, আমি হিসাব কৰি যাব লাগিব ক'ত ভাল পাৰফৰ্ম কৰিছো এইটো কথা. Harnessing technology আমি ইউজ কৰিব লাগিব. Action plan for each theater. Action plan এটা কৰিব লাগিব every area কাৰণে. আৰু and for no access to funding. এইটো আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট. এইটো যদি আপোনালোকে এক্সামত লিখিব পাৰে, তেতিয়া আপোনালোকে চাওক লিডাৰশ্বিপৰ কথা ক'লে, মটিভেশ্যনৰ কথা ক'লে, গোটেই আনচাৰটোৱে সোমাই গৈছে ইয়াত যে নেক্সালিজমৰ এগেইনষ্টত কি ষ্টেপ ল'ব. সমাধানতে গোটেই আপোনাৰ সমাধান ওলাই গৈছে আপোনাৰ নেক্সালিজম আনচাৰটোৰ. এতিয়া আহি গ'লো আমি মেইনছৰ কাৰণে প্ৰেক্টিছ কুৱেশ্যন.
The term urban Naxal has gained currency in the last few years. What is the meaning of this term? What are your views on the belief that the so-called urban Naxals are a security threat to India? Comment. মই আপোনালোকক একদম দি ক'ব পাৰোঁ যে আপোনালোকে যদি এই কুৱেশ্যনটো প্ৰেক্টিছ কৰে এইটো এক্সামত অহাৰ চান্স প্ৰবেবিলিটি বহুত বেছি হাই অলৰেডি আহিয়ে থাকে এনেকুৱা আপোনালোকে সেইকাৰণে মই আপোনাক ক'ব পাৰিছোঁ চিবিআইটো আপোনালোকে শুনিয়ে থাকে GS2 ইনষ্টিটিউশ্যনছৰ কাৰণে এইটো টপিকটো ডাইৰেক্ট চিলেবাছৰ লগত ৰিলেটেড CBI and its role and issues with its functioning. CBI কি ৰোল হয় আৰু কি ইস্যুজ আছে আমি ভালকে এইটো বিষয়ে জানিম আজি CBI কি হয় প্ৰথমতে জানি লওঁ মাল্টি ডিসিপ্লিনাৰী ইনভেষ্টিগেশ্যন এজেন্সি হয় মাল্টি ডিসিপ্লিনাৰী অকল এটা ধৰণৰ কামেই তেওঁলোকে নকৰে কৰাপশ্যন ৰিলেটেড কেছেছো তেওঁলোকে চাই দিয়ে ইকনমিক অফেন্সেছো তেওঁলোকে চাই দিয়ে ইকনমিক অফেন্সেছটো প্ৰাইমেৰিলি EDA চাই কিন্তু CBIও চাব পাৰে কেছেছ উইথ কনভেনশ্যনেল ক্ৰাইম যেনেকৈ মাৰ্ডাৰ ইত্যাদি এইবিলাকো চাই CBI ইনকুৱাৰী আপোনালোকে শুনিয়ে থাকে CBI functions under কি Department of Personnel and Training DOPT famous department শুনিছে DOPT Ministry of Personnel Pension and Public Grievances Government of India It is not a statutory body নহয় মানে এখন ল পাস কৰা হোৱা নাই CBI কাৰণে but derives its power to investigate এটা ইনভেষ্টিগেট কৰা পাৱাৰটো ক'ৰ পৰা পায় তেতিয়াহ'লে Delhi Special Police Establishment Act 1946 এইটো আহি গ'লে অকমান এটা আপোনালোকৰ কাৰণে ইজি হৈ গ'ল যে CBI নিজৰ ল নাই Delhi Special Police Establishment Act 1946 under power book by The establishment of CBI was recommended by Santhanam Committee on Prevention of Corruption. So corruption gusabule CBI ona hoisile. Cases handled by CBI. Anti-corruption crimes, economic crimes, special crimes, political interference. Ekita asile apunar cases handled by CBI. It issues bu saun. Cases handled by anti-corruption, economic, or special crimes. Issues bu ami saun. Political interference. Political interference at a dangor issue hoy CBI. Delays in investigations. Investigation or delay hoy jay. Targeting political oppositions or karne use kora hoy. Exemption from RTI. Loss of credibility aru accountability. এতিয়া CBI ওপৰত মানুহৰ আস্থা কমি গৈছে কাৰণ কি পলিটিক্যাল ইন্টাৰফাৰেন্স আহি গৈছে ডিলে হৈছে ইনভেষ্টিগেশ্যনত পলিটিক্যাল অপজিশনক টাৰ্গেট কৰিবলৈ CBI ইউজ কৰা হৈছে CBI RTI exemption পাই থৈছে acute shortage of personnel to issue হয় CBI thiman manpower নাই personnel নাই a way forward কি হ'ব provide statutory backing এখন law আনিব লাগিব CBI to আৰু strong কৰিবলে strengthening human resources by increasing the strength of CBI law আনিব লাগিব আৰু human resource আনিব লাগিব de-link CBI from the administrative control of the government the control pa uliale he নহলে government against government কোনোবা minister আছে তেওঁ against CBI কেতিয়াও কাম কৰিব নোৱাৰিব অকল opposition ওপৰতহে CBI কাম কৰিব পাৰিব better investments in infrastructure facilities oh my god infrastructure আকৌ ইয়াত আহি গ'ল তাৰ মানে মই আপোনাক 600 বাৰ নহয় 600 বাৰৰ ভিতৰত আপোনাৰ যদি 4টা টপিকতে যদি আহি যায় তেতিয়াহলে চোন আপোনাৰ কিমান হৈ গ'ল 2400 times আপনি ইনফ্ৰাষ্ট্ৰাকচাৰ শুনিবলৈ গৈ আছে তেতিয়াহলে চাওক প্ৰত্যেকটো টপিকতে ইনফ্ৰাষ্ট্ৰাকচাৰ আহিয়ে থাকে সো মনত থাকিয়ে যাব আপোনালোকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ঠিক আছে হিউম্যান ৰিসোৰ্সেস এটা কিৱৰ্ড হয় ৰিসোৰ্সেস বুলি ক'লে পইচাও হ'ব পাৰে ৰিসোৰ্সেস বুলি ক'লে হিউম্যানো হ'ব পাৰে
ঠিক আছে with reference to CBI etu prelims or question ta sauk consider the following statements CBI is not required to obtain the consent of the state government concerned before beginning to investigate a crime in a state CBI is not required to obtain the consent of the state government concerned before beginning to investigate the crime in a state. The establishment of the CBI was recommended by Santhanam Committee on Prevention of Corruption. One only, two only, both one and two, neither one nor two. Lange answer to comment kori muk janabo. Next, Kharchi Puja. Kharchi Puja ki art and culture karne important. GS1 prelims কিয় নিউজত আহিছে কাৰণ কি ৰিসেন্টলি প্ৰাইম মিনিষ্টাৰ কি কৰিলে ত্ৰিপুৰাৰ মানুহক শুভকামনা জনালে খৰচি পূজা তাৰমানে ত্ৰিপুৰাৰ হয় খৰচি পূজা আৰু চাও খৰচি পূজাৰ ওপৰত ইট ইজ ওৱান অফ দ্য মেইন ফেষ্টিভেলছ অফ ত্ৰিপুৰাৰ মেইন ফেষ্টিভেলছৰ ভিতৰত হয় জুলাই আগষ্টত হয় মানে এতিয়া হৈ আছে The meaning of Kharchi contains two words Tripuri khar mane or kharta meaning sin achi mane hoise mean cleaning kharchi hobo na kharshi hobo kobo apnaloke hence it signifies the cleansing of our sins kharchi puja kiman din chole 7 dinor bihur nisna It takes place at Old Agartala in the 14 gods temple known as Chaturdashat Devata temple premises. Next, GS3 Science and Technology karne important eta topic apnalosor ahise Nasar Chapsia. Ya dekhise red soil kot poa jay kuntu planetot Why news? Sarita manu dekhise ne sarita manu photo apnalage dekhise ne ronga background dialog NASA's Chapsia project involved 4 volunteers living in a simulated Mars habitat for a year to study the challenges of long duration mission to Mars. Long duration mission to Mars kenokwa hobo tat 4 jon ব্যক্তিক এবছৰ কাৰণে তেওঁলোকে আছে এই ফেচিলিটিটোত যাতে দীৰ্ঘম্যাদী যিবিলাক মিশনছ হয় এইবিলাকত কেনেকুৱা আমাৰ বিহেভিয়াৰ হ'ব পাৰে কেনেকুৱা চ্যালেঞ্জেছ আহিব পাৰে এটো গৱেষণা কৰিবলৈ Crew Health and Performance Exploration Analog Chapsia Crew Health and Performance Exploration is a series of analog missions conducted by NASA that will simulate year-long stays on the surface of the Mars. So Mars or logo related enokwa dhonor prashno ta ahibo Chapsia mission kihor logo related Mars, Jupiter, Saturn, Pluto. Mars bili kobo paribo lagibo. Bahut simple prashno ahibo. Ji ahibo. Thik ase. Each mission will consist of 4 crew members living in Mars Dune Alpha isolated 1700 square foot habitat. Mars Dune Alpha ki hoy 3D printed structure located at Johnson Space Center in Houston, Texas. Thik ase Chapsia to apnaloge monot rakhibole chesta koribo a ki hoise to simulation korise year long stays on the surface of the Mars. It simulates a realistic Mars habitat to support long duration exploration class space missions. The crew will conduct simulated spacewalks and provide data on variety of factors which may include physical and behavioral health performance. Ekhine asile amar aji most important topics for the day. Bahut important topics ahi gol. Etia hoy gol amar mukhya akorshon. Question for lucky winner. Jitu শুদ্ধ উত্তৰ দিব পাৰিলে আপোনালোকে পাব 500 টকা Eligibility কি হয় লাকি উইনাৰৰ সাবস্ক্ৰাইব কৰিব লাগিব আপোনালোকে যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে এই পুৰস্কাৰটো আপোনালোকে পাব নোৱাৰিব আৰু গুগল ফৰ্ম ফিল আপ কৰিব লাগিব যদি অলৰেডি গুগল ফৰ্ম ফিল আপ কৰি থৈ দিছে তেতিয়া হলে নো প্ৰবলেম
এতিয়া আহক কুৱেশ্যনটো চাওঁ which is the longest national waterway in India longest কোনটো হয় national waterway waterway 1 waterway 2 5 নে none of the above এইটো উত্তৰ দিয়ক আপোনালোকে আৰু আপুনিও হ'ব পাৰিব আমাৰ নেক্সট লাকি উইনাৰ তো এইখিনি আছিলে আমাৰ আজিৰ নিউজ পেপাৰ মেড চিম্পল যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে প্লিজ মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে ঠিক আছে আৰু লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ জয় আই অসম